Namaskar evening headlines studio Morospita Goswami. Numaligarh hosti manob sanghator bhoyankar rup. Age age boyne hosti brihotak pase pase hoholok. Guli phutai boyne hosti khedar chesta bon bibhagor. Ya Dholaguri Kathoni aru Shyam Raipur onsolor disro. Dinor bhagot puali hoho hatri eta brihotjake brihotor onsonto srishti korise ek atongomoy poribehor. Hondhia nami ohar loge loge atongkito hoi porise sa shromikor Sabagisar Swami Garo on Salt Lukakol. Hon here Logalage, Gao Home Hot for Bikuri, Hardware Bhangi, Swisty Kore, Ek Aton Komoi, Point of Hot. And already Hibulipuagos is a Guliputai, Point of Hostel Dollar Kerar Sesta, or Bahatoka Jose. Lagui upon the Mondias, eh? Mondios of the Gutia Hizakasil. Consolistaman Hatiasile. তাপা আনি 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 আমি এটা সামাইকো যেটো ফ্যাক্টরি আছে বিজুলি যাবত আমি মহিলাৰ ৰিজাক ভাগি গাঁও আছে বাগান আছে অসুবিধাটো হৈছে বহুত অসুবিধা হৈছে মানুহখিনি কাৰণে অসুবিধা হৈছে আগবেটি যায় কিবা ফৰ্ম উঠি মানে নহলতো আৰু 2 ঘণ্টা আগত আমি হাতিজাক ইয়াল আনিব পাৰিলো এটা কিন্তু মানুহৰ কাৰণে আমাৰ বহুত অসুবিধা হয় পোৱালি হাতি আছে নেকি পোৱালি হাতি আছে যথেষ্ট খৰু খৰু পোৱালি আছে 6 7টা পোৱালি হাতি আছে কি কৰিব এটা ৰাতি হলে ভাগ ভাগ হৈ যায় ফাটি যায় ইফালে যাব ইফালে যাব মানুহ ঘৰ ভাঙিব এখানে আমি আজি মানে দিনতে আমি হাতি যা খেলাই পেলাই সুকলামে আমি রিজার্ভ সময় দিই Nuzasovisal Lukovar Ribason, Bizepi Utkatar Babe, Ronakohol Prosur Kurise, Dehor Biduti Dolhomohe, Biduti Hoktik, Oikobotak or Lakore, Biharo Raznani, Patnat, Aji Unusatahoi, Congress of Kedri, Dehor Prothan Biduti Dolhomohor, Marathan Botok, Oiko Brita, Biduti Obihone, Bizepi Root Kora Hom Hom Nahoi, Ekotapolo Bikuri, Bizepi Biduti Hokolo Hoktik, Oikobotak or Netritolose, Biharo Mukamati Nitish Kumare, Azi Botokot, Congress, Trinamol Congress, Amadni Party, MCP, Samazbadi Party, DMK. ধৰি অধিকাংশ বিৰোধী দলৰ প্ৰতিনিধি উপস্থিত থাকে অৱশ্যে বৈঠকলৈ আমন্ত্ৰণ কৰা নহল এআইইউডিএফ দলক বৈঠকত অংশগ্ৰহণ কৰে ৰাহুল গান্ধী মালিকাৰ্জুন খাৰ্গে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলি মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেন সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ যাদৱ এনচিপিৰ সভাপতি শৰদ পাৱাৰ প্ৰমুখ্যে বিৰোধী নেতাসকলে ভোট বিভাজন নোহোৱাকৈ লোকসভা নিৰ্বাচনত বিজেপিক যাতে ৰুঠ কৰিব পাৰে তাৰ বাবে পাটনাত অনুষ্ঠিত হয় এই বৈঠক অৱশ্যে পৰ্যন্ত বৈঠকত গ্ৰহণ কৰা প্ৰধান সিদ্ধান্তসমূহ সদৰি কৰা হোৱা নাই भाइयों और बहनों आप सबका यहां बहुत बहुत स्वागत नमस्कार आपका मूड कैसा है मूड अच्छा है आप जानते हो कि हिंदुस्तान में विचारधारा की लड़ाई चल रही है एक तरफ कांग्रेस पार्टी की भारत जोड़ो वाली विचारधारा और दूसरी तरफ बीजेपी आरएसएस की भारत तोड़ो वाली विचारधारा यह लड़ाई है और इसीलिए आज हम बिहार आए हैं क्योंकि बिहार में कांग्रेस पार्टी का जो डीएनए है वो बिहार में है आपने हमारी भारत जोड़ो यात्रा में बहुत मदद की हर स्टेट में अजीब सी बात थी हर स्टेट में मैं पूछता था कहां से आए हो कहते थे बिहार से आया हूं जहां भी जाओ कर्नाटक केरला तमिलनाडु आंध्र तेलंगाना महाराष्ट्र सब जगह बिहार के लोग हमारे साथ चले बिल्कुल तो आपने यात्रा में हमारी मदद की क्योंकि आप विचारधारा को मानते हो और विचारधारा को आप गहरी तरह से समझते हो बीजेपी हिंदुस्तान को तोड़ने का काम कर रही है नफरत फैलाने का काम कर रही है हिंसा फैलाने का काम कर रही है और कांग्रेस पार्टी जोड़ने का काम कर रही है और मोहब्बत फैलाने का काम कर रही है
क्योंकि आप जानते हो, आप बहुत अच्छी तरह जानते हो कि नफरत को नफरत से नहीं काटा जा सकता है, नफरत को सिर्फ मोहब्बत काट सकती है, और हम नफरत से लड़ते हैं इसलिए हम मोहब्बत की बात करते हैं। यहां पे देश के सब ऑपोजिशन की पार्टियां आई हैं, एक साथ मिलकर हम बीजेपी को हराने जा रहे हैं। ফালে বিৰোধী দলসমূহৰ বৈঠকৰ কটাক্ষ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। পাটনাত বিৰোধী দলে ফটো ছেচনহে কৰিছে বুলি কটাক্ষ কৰি অমিত শ্বাহে কয় যে বিৰোধী দল কেতিয়াও ঐক্যবদ্ধ হ'ব নোৱাৰে। 300ৰ অধিক আসন লাভ কৰি 2024ত বিজেপিয়ে চৰকাৰ গঠন কৰিব আৰু নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হ'ব বুলি দাবী কৰে অমিত শ্বাহে। ঢেৰ সাৰে বিকাশ কে কাম হুৱে মগৰ ইন লোগো কো বিৰোধ কি হি ৰাজনীতি কৰনি হে। মিত্ৰ আজ 23 তাৰিখ কো पटना में एक फोटो सेशन चल रहा है, सारे विपक्ष के नेता एक मंच पर इकट्ठा हो रहे हैं और संदेश देना चाहते हैं कि हम भारतीय जनता पार्टी को, एनडीए को और मोदी जी को चैलेंज करेंगे। मैं सारे विपक्ष के नेताओं को एक कहना चाहता हूं, कितने भी हाथ मिला लो, आपकी एकता कभी संभव नहीं है, और हो भी गई तो कितने भी इकट्ठा होकर जनता के सामने आ जाइए। 2024 में 300 से ज्यादा सीटों के साथ नरेंद्र मोदी जी का प्रधानमंत्री बनना तय। আৰু বিৰোধী বৈঠকক পৰিয়ালবাদ বুলি অভিহিত কৰিলে পশ্চিমবংগৰ সাংসদ সুবিন্দু অধিকাৰীয়ে। বিৰোধীয়ে যিয়ে নকৰক কিয় 2024ত নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হ'ব বুলি মন্তব্য কৰে সাংসদ অধিকাৰীয়ে। পৰিবাৰবাদ, ভাই ভাই ভাতিজাবাদ কা মিটিং হো ৰা হে, ভ্ৰষ্টাচাৰিয়ো কা মিটিং হো ৰা হে, ইছমে কোই আসৰ পৰনে বালা নহি হে, আগলি বাৰ মোদী জি 400 পাৰ। ফালে বিহাৰত অনুষ্ঠিত বিৰোধী দলৰ বৈঠকলৈ এআইডিএফক আমন্ত্ৰণ নজনোৱাত নাৰাজ দলটোৰ বিধায়ক আমিনুল ইছলাম। বৈঠকলৈ নিমন্ত্ৰণ জনাব লাগিছিল বুলি ব্যক্ত কৰি আমিনুল ইছলামে কয় যে নীতিশ কুমাৰে এই সন্দৰ্ভত এআইডিএফৰে যোগাযোগ কৰিছিল যদিও আমন্ত্ৰণ নজনালে। অৱশ্যে পৰৱৰ্তী পৰ্যায়ত আমন্ত্ৰণ জনাব বুলি আশা প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে। যদি সকলো জিলাতে সৰু সৰু পাৰ্টিক মাতা যায় তেতিয়াহ'লে তাত 150 লিডাৰ হৈ যাওঁ। তো চ' তেখেতসকলে ডিচিশ্যন লৈছে যে ষ্টেটৰ মূল মূল যিবিলাক পাৰ্টি সেইবিলাক পাৰ্টিক মাতিব, মূল মূল 10-15টা পাৰ্টিক মাতিব, আৰু সৰু সৰুবিলাকক লৈ এজন দুজন তিনিজন থকা এম পি থকা সৰু সৰু যিবিলাক পলিটিকেল পাৰ্টি এইবিলাক পৰৱৰ্তী সময়ত তেখেতসকলে ছেপাৰেটলি মাতিব। এইটো হ'ল প্ৰথম কথা। এতিয়া আৰু আজিও কিন্তু আমাৰ জে ডি ইউৰ মানুহ বা আমাৰ আজি দুজন প্ৰতিনিধি আহি আছে বিহাৰৰ পৰা, আমাৰ 1 বজাৰ পিছত মিটিং আছে, তেখেতসকলৰ আমাৰ কি হৈছে আছিলে, প্ৰব্লেমটো কি, তেখেতসকলৰ মানুহ পঠাইছে, তেখেতসকলৰ অধিকাৰী পঠাইছে, আজি আমাৰ মিটিং আছে। তো এই কথাটোৰ জৰিয়তে কংগ্ৰেছ যদি বা বা ল'ব খুজিছে আমি নাজানো। আমি দেখিছোঁ কেইবাটাও টুইট চুইট অলৰেডি দেখা পাইছোঁ। তো এই মুহূৰ্তত ভূপেন বৰাৰ লগত আমাৰ মুখচুক্তি মৰাৰ আমাৰ টাৰ্গেট নহয়। আমাৰ কথাটো হ'ল যে বিজেপিক ৰুধিবৰ কাৰণে সকলো বিৰোধী ঐক্য হোৱাৰ প্ৰয়োজন আছে। এই কথাটোকে আমি প্ৰথমৰ পৰাই জোৰ দি আহিছোঁ যে এইটো যদি হৈ যায় আমি ফিল্ডত থাকিম, তেতিয়া কোনে আমাক জিকি যায়, আমাক অভাৰটেক কৰি কোনে জিকি যায় সেইটো চাই কি কথা আছে, কিয় নাচাওঁ? পলিটিকেল পাৰ্টিটো কাৰোবাক আমি ইয়াতে প্ৰেম কৰিবৰ কাৰণে বুজি যোৱা নাই। আমি আমাৰ এজেণ্ডা লৈ চলিম, আমি আমাৰ যিটো বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে যিখিনি কৰিবলৈ কৰিম সেইকেইটা ছিট দিবলৈ আমি কৰিম। তৰুণ গগৈ ডাঙৰীয়াও সেই সময়ত 3টা ছিট আমাক লৈ আমাৰ লগত বিশ্বাসঘাতক কথা কৰিছে, তাৰ আগৰ এছেম্বলিত আমাৰ লগত বিশ্বাসঘাতক কথা কৈছে, বহুত কাম তেখেতে কৰি থৈ গৈছে। কংগ্ৰেছ ধোৱা তুলসীৰ পাত নহয়, কংগ্ৰেছৰ এই মুহূৰ্তত কংগ্ৰেছ আমাৰ ভক্তিচন্দ্ৰ গণ্য কৰিব খোজা নাই, এই মুহূৰ্তত বিজেপিকহে ভক্তিচন্দ্ৰ গণ্য কৰিব খোজে। এখন চিঠি লিখিছে, সেই চিঠি প্ৰমাণিত হ'ল যে আপোনালোক ৰ'ব নালাগে আৰু মাতা নাই যে না আমাক কি কৈছে সেইটো আমি জানো, সেইটো আমাক কি কৈছে আমি জানো। সিহঁতে কোনোবাই কিবা ক'ব পাৰে, সিহঁতৰ দলৰ কিবা ক'ব পাৰে, আমিতো বাধা দিব নোৱাৰোঁ। সিহঁতে ইয়াত কংগ্ৰেছৰ লগত গ'লে হিমন্ত বিশ্বাসে ক'বলৈ এইটো লিখাব পাৰিলে, হিমন্ত বিশ্বাসে এইটো লিখাই পেলাই যদি দূৰত ৰাখিব পাৰে, হিমন্ত বিশ্বাসে ইউ ডি এফ আৰু কংগ্ৰেছৰ দূৰত ৰাখিব পাৰে, ছাকচেছ হৈ যাব। সেইটো তেখেতৰ টেকটিক্স অতি স্বৰূপ কণ্ডিশ্যন, তেখেতে তেখেতৰ
রাষ্ট্র ভাল দেখাবর কারণে এসেম্বলি যেটু পরিমাণ নুরিনক অখিলক দি এইবার নুরিনক অখিলক বাহির রাখি কংগ্রেস দল সুমাই দিয়ে ইউডিএফ দূরত রাখি যদি বেনিফিট হব সেইখিন যদি করব পারে জেডিইউ আরো কোনবা কোনবা আছে এবার হোক দিয়ে করব পারে। ফলে আজি অসমতে অনুষ্ঠিত হৈছে বাৰ বিৰোধী দলৰ বৈঠক। বেলতলাস্থিত হোটেল ৰয়েলটি কাছাত সন্ধিয়া অনুষ্ঠিত বাৰ বিৰোধী দলৰ বৈঠক। বৈঠকত কংগ্ৰেছসহ উপস্থিত ৰাজ্য বাৰ বিৰোধী দল কংগ্ৰেছ, তৃণমূল কংগ্ৰেছ, অসম জাতীয় পৰিষদ, ৰাইজৰ দল চি পি আই, চি পি আই এম এল, চি পি এম, চি পি আই এম, আৰ জে ডি, জে ডি ইউ, জাতীয় দল অসম, এন চি পি দলে অংশ লৈছে বৈঠকত। বিজেপিৰ বিৰুদ্ধে উমৈহতীয়া ৰণনীতি প্ৰস্তুত সন্দৰ্ভত আলোচনা। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত দেশৰ সমান্তৰালকৈ ৰাজ্যতো বিৰোধী দলসমূহে আৰম্ভ কৰিছে বিৰোধী মহাজোঁটৰ চিন্তা চৰ্চা। ইয়াৰ পূৰ্বে 27 এপ্ৰিলত গুৱাহাটীত অনুষ্ঠিত হৈছিল বিৰোধীৰ প্ৰথমখন বৈঠক। আৰু বাৰ বিৰোধী দলৰ বৈঠক আজি আৰু এই সন্দৰ্ভত ইতিমধ্যে আমি জনাইছোঁ যে বাৰ বিৰোধী দলৰ বৈঠক আজি অসমতে অনুষ্ঠিত হৈছে। বেলতলাস্থিত হোটেল ৰয়েলটি কাছাত সন্ধিয়া অনুষ্ঠিত হ'ব বাৰ বিৰোধী দলৰ বৈঠক। বৈঠকত কংগ্ৰেছসহ উপস্থিত ৰাজ্য বাৰ বিৰোধী দল কংগ্ৰেছ, তৃণমূল কংগ্ৰেছ, অসম জাতীয় পৰিষদ, ৰাইজৰ দল চি পি আই, চি পি আই এম এল, চি পি এম, চি পি আই এম, আৰ জে ডি, জে ডি ইউ, জাতীয় দল অসম, এন চি পি দলে অংশ লৈছে বৈঠকত। আৰু এই সন্দৰ্ভত আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছোঁ। বিপুল, অসমতো ইতিমধ্যে বিৰোধী শক্তি আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে আগন্তুক লোকসভা নিৰ্বাচন ৰণকৌশল প্ৰস্তুত কৰা হৈছে, বাৰ বিৰোধী দল একত্ৰিত হৈছে আৰু বৈঠক অনুষ্ঠিত হৈছে। বিপুল, অধিক জানিব বিচাৰিম এই বৈঠক সন্দৰ্ভত আপোনাৰ পৰা। হয় ৰশ্মিতা, আজিৰ দিনটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিন বিৰোধীৰ বাবে, কাৰণ কিয়, বিহাৰত ইতিমধ্যে ভাৰতবৰ্ষৰ ক্ষেত্ৰত বিৰোধী মহাজোঁটৰ এখন বৈঠক অনুষ্ঠিত হৈছে আৰু তাৰ বিপৰীতে আজি দেখিছোঁ অসমতো ইতিমধ্যে এখন চাৰি নম্বৰ বৈঠক হ'ব। আমি এপ্ৰিলৰ বিহুৰ পিছতে লিলি হোটেলত প্ৰথম এখন বৈঠকত লিপ্ত হৈছিলে, য'ত নেকি আপোনাৰ আম আদমি পাৰ্টি আৰু অসম তৃণমূল কংগ্ৰেছে আমন্ত্ৰণ লাভ কৰা নাছিলে। আৰু তাৰপিছত জিতেন্দ্ৰ সিঙে মে' মাহত এখন সভা অনুষ্ঠিত কৰিছিলে, সেই সভালৈকে অসম তৃণমূল কংগ্ৰেছৰ ফালৰ পৰা তাত প্ৰতিনিধি যোগদান কৰিছিলে আৰু বিৰোধীৰ শক্তি বৃদ্ধি হৈছিলে। আৰু শেহতীয়াকৈ আমি দেখিছিলোঁ যে সমষ্টি পুনৰনিৰ্ধাৰণ ক্ষেত্ৰত ৰাজ্যপালে এখন স্মাৰক পত্ৰ দিয়েই উজান বজাৰ এখন সংবাদমেল অনুষ্ঠিত কৰিছিলে, তাতে আপোনাৰ যিধৰণে আম আদমি পাৰ্টিৰ প্ৰতিনিধিও তাতে অংশগ্ৰহণ কৰিছিলে। গতিকে বিৰোধীৰ আটাইকেইটা দলেই লগ হৈছে বুলি ক'ব পাৰি, একমাত্ৰ এ আই ইউ ডি এফ দলক আমন্ত্ৰণ জনোৱা নাই। আজি কিছু সময় আগতে এইখন হোটেলতে মই এবাৰ দেখুৱাইছোঁ, গুৱাহাটী বেলতলাৰ যি ৰয়েল ডি কছা হোটেলত, ইয়াত বিৰোধীৰ 12টা দলৰ সভা অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে এই সভাখনত অংশগ্ৰহণৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু কংগ্ৰেছৰ ফালৰ পৰা ভূপেন কুমাৰ বৰা আৰু অজাপৰ যি উপসভাপতি দুলু আহমেদ, তেওঁলোকে ভিতৰত উপস্থিত হৈছে। 5:30 বজাৰ লগে লগে সংবাদ মাধ্যমক সম্বোধন কৰিব আৰু 5 বজাৰ লগে লগে তেখেতসকলে যি সভা অনুষ্ঠিত কৰিব আৰু এই 12টা দল অংশগ্ৰহণ কৰিব। আম আদমি পাৰ্টি আৰু আপুনি কৈছেই যে অসম তৃণমূল কংগ্ৰেছ, কংগ্ৰেছ আৰু তাৰ উপৰি যিদৰে ৰাষ্ট্ৰীয় জনতা পাৰ্টি, লালু যাদৱৰ যিটো পাৰ্টি তেজস্বী যাদৱৰ বা শাৰদ পাৱাৰৰ যিটো এন চি পি আৰু তাৰ উপৰিও আঞ্চলিক দল হিচাপত যিধৰণে অজিত কুমাৰ ভূঞাৰ দল আছে সাংসদ, তেখেতো আহি উপস্থিত হ'ব। চি পি আই, চি পি আই এম আৰু চি পি আই এম এল দল থাকিব আৰু এনেধৰণে 12টা বিৰোধী দলে আজি বিজেপি আৰু তেওঁলোকৰ মিত্ৰ দল আৰু তাৰ এ আই ইউ ডি এফ এইকেইটা দলৰ বিপৰীতে বিৰোধী আজি একত্ৰিত হৈছে। গতিকে তেওঁলোকে দুটা বিষয় মূলতঃ আজি যি বিৰোধী উমৈহতীয়া মঞ্চ, 1 নম্বৰ লোকসভা নিৰ্বাচনৰ কাৰণে তেওঁলোকৰ ৰণকৌশল আৰু দ্বিতীয়তে সমষ্টি পুনৰনিৰ্ধাৰণৰ বাবে, এই দুটা বিষয়ৰ ওপৰতে তেওঁলোকে আজি আলোচনা কৰিব। গতিকে সংবাদ মাধ্যমত যিখিনি বিষয় তেওঁলোকে জনায় সেইখিনি আমি পোনপটীয়াভাৱে আমাৰ দৰ্শক আমি জনাম। কিন্তু ভূপেন কুমাৰ বৰাই এটা কথা আকৌ স্পষ্ট কৰিছে আজি আমাক যে কোনো পৰ্যায়ত তেখেতে এ আই ইউ ডি এফক নলয়, এ আই ইউ ডি এফ বিজেপিৰ লগত মিলি থকা এটা দল বুলি কৈছে। গতিকে আগন্তুক সময় লোকসভা নিৰ্বাচনৰ বাবে 2024ৰ বাবে তেখেতসকল সাজু। ৰশ্মিতা, নিশ্চয় বিপুল, এ আই ইউ ডি এফক তেওঁলোকে লগত নলয়, পূৰ্বৰ আমি বৈঠকতো দেখিছো যে এ আই ইউ ডি এফক তেওঁলোকে আমন্ত্ৰণ জনোৱা নাই। কিন্তু সকলো বিৰোধী দল একত্ৰিত হোৱাৰ কিমান সম্ভাৱনা আছে আৰু এই যুঁজ কিমান শক্তিশালী হ'ব আগন্তুক নিৰ্বাচনত? চাওক, যদি আমি যোৱা বিধানসভা নিৰ্বাচনত চাওঁ তেতিয়াহ'লে আপোনাৰ এতিয়াৰ দিনতো যদি বিৰোধীৰ ফালৰ পৰা 50তকৈ অধিক আসন তেওঁলোকে জয়লাভ কৰিছিলে আৰু বহু আসনত অসমত কম ভোটত তেওঁলোকে পৰাজয় বৰণ কৰিছিলে। গতিকে ফাইট নেক টু নেক হৈছে বুলিয়ে ক'ব লাগিব। গতিকে আগন্তুক সময়ত বিৰোধীৰ আটাইকেইটা পাৰ্টি, ৰাইজৰ দলৰ ফালৰ পৰা অখিল গগৈ বা অসম জাতীয় পৰিষদৰ ফালৰ পৰা লুৰিণজ্যোতি গগৈ, কংগ্ৰেছৰ ফালৰ পৰা ভূপেন কুমাৰ বৰা আৰু বাকী অজিত কুমাৰ ভূঞা বা ঠিক তেনেধৰণে বাওপন্থী দলসমূহ বা আম আদমি পাৰ্টিৰ ফালৰ পৰা অসম তৃণমূল কংগ্ৰেছ, সকলোৱে যদি উমৈহতীয়া মঞ্চ এখনত যদি তেওঁলোকে ছিট শ্বেয়াৰিং কৰি অসমত নিৰ্বাচন খেলে, উমৈহতীয়া মঞ্চ তেওঁলোকে গঠন কৰিবলৈ লৈছে। কিন্তু এ ইউ ডি এফক বাদ দি তেওঁলোকৰ এই বিৰোধী যি শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে বা বিজেপিৰ বিৰুদ্ধে তেওঁলোকে ৰণকৌশল প্ৰস্তুত কৰাৰ যি বৈঠক অনুষ্ঠিত হ'ব, এ ইউ ডি এফক বাদ দি সম্ভৱ হ'বনে বা কিমান ফলপ্ৰসূ হ'ব এনেধৰণে
সকলো বিরোধী একত্রিত হওয়া? হয়, আপুনি এইটো অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে। আমি যিমান দূৰ আমাৰ মনত আছে, আমি কওঁ যে 2011 চনৰ নিৰ্বাচনত ৱাজেদ আলী চৌধুৰীৰ হাতত বদৰুদ্দিন আজমল পৰাজয় বৰণ কৰিছিলে দক্ষিণ শালমাৰা আসনখনত। গতিকে AIUDF যেতিয়া নিৰ্বাচন খেলিছিলে কংগ্ৰেছৰ বিৰুদ্ধে, তেতিয়াও কংগ্ৰেছে 78 ছিট পাইছিলে 2011 চনৰ বিধানসভা নিৰ্বাচনত। গতিকে এইবাৰো আগন্তুক সময়ত AIUDFৰ বিৰুদ্ধে যুঁজ দিবলৈ সাজু হৈছে। AIUDFে ৰিপুণ বৰা থাকোঁতে তেতিয়াই মহাজোঁটত মিত্ৰতা কৰিছিলে, কিন্তু ভূপেন বৰাই কৈছে যে মই থাকোঁতে কেতিয়াও আমি কংগ্ৰেছৰ লগত মিত্ৰতা নকৰোঁ। জিতেন্দ্ৰ সিঙেও কৈছে যে কংগ্ৰেছৰ সৈতে মিত্ৰতা আজিৰ পৰা 1.5 বছৰ আগতেই শেষ হ'ল, গতিকে আৰু মিত্ৰতা হোৱাৰ কোনো সম্ভাৱনা নাই। গতিকে AIUDFে অকলে নিৰ্বাচন খেলিব লাগিব, আৰু কংগ্ৰেছে দাবী কৰিছে যে AIUDF অহা নিৰ্বাচনত UMFৰ নিচিনাকৈ শূন্য হৈ যাব। বিপুল, NCP অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে, কিন্তু দেখিবলৈ পোৱা গৈছে যে পূৰ্বৰ বৈঠকতো কিন্তু ৰিপুণ বৰাৰ অংশগ্ৰহণ কৰা নাছিলে। গতিকে এইখন বৈঠকত ৰিপুণ বৰা থকাৰ সম্ভাৱনা থাকিবনে, বা যিহেতু তেওঁ পূৰ্বতেও আচলতে অহা নাই, গতিকে তাই সেই যে তেওঁ এভইড কৰিছে, অৰ্থাৎ তেওঁ অহা নাই, গতিকে সেয়াই কি সূচাইছে আচলতে, কি বুলি ভাবিব পাৰি বিপুল? চাওক, ইয়াৰ আগত আজি বেছিদিন নহয়, মাত্ৰ 8 দিন আগতে ৰাজ্যপালক লগ ধৰিছিলে গোলাপচান্দ কাটাৰীয়া ডাঙৰীয়াক। তেতিয়া কিন্তু ৰিপুণ বৰা ডাঙৰীয়া গৈছিলে, তেতিয়া দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন আৰু তাতে আপোনাৰ আম আদমী পাৰ্টিৰ সভাপতি আৰু তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি ৰিপুণ বৰা সকলোৱে গৈ সংবাদ মাধ্যমক সম্বোধন কৰিছিলে। আৰু তাতে এটা ইম্পৰ্টেণ্ট কথা আছিলে যে যিগৰাকী JDU নীতিশ কুমাৰ দলৰ অসমৰ সভাপতি, তেওঁ মিষ্টাৰ পৰেশ, তেখেতে এটা কথা কৈছিলে যে আমি AIUDFক বিৰোধী মহাজোঁটত মাতিব নালাগে বুলি এখন চিঠি লিখিছোঁ। আৰু সেইবাবেই হয়তো আজি বিৰোধী বিহাৰত যি নীতিশ কুমাৰ নেতৃত্বত যিখন সভা হৈছিল তালৈকে AIUDF আমন্ত্ৰিত নহ'ল। ৰশ্মিতা, বিপুল, শেষ প্ৰশ্নটো সুধিম যে আসন ভাগ বতৰাক লৈ, 14খন আসনক লৈ যিহেতু তেওঁলোকে এতিয়া এই ৰণকৌশল প্ৰস্তুত কৰিব বা তেওঁলোকে এই বৈঠকৰ আয়োজন কৰিছে, আহ্বান জনাইছে, গতিকে আসন ভাগ বতৰাক লৈ কিবা চিন্তা চৰ্চা বা কিবা আলোচনা হৈছে নেকি? তেওঁলোকে যদি আমি টেবুলত কওঁ, তেনেহ'লে এখন থাৰ্ড মিটিং হ'ব। প্ৰথমতে এখন ফাৰ্ষ্ট মিটিং লিলিত, ছেকেণ্ড মিটিং আকৌ লিলিত, থাৰ্ড মিটিং আজি ৰয়েল ডি কাছাত হ'ব। আৰু এনে যদি সংবাদ মাধ্যম বা যদি নিৰ্বাচন আয়োগ বা ৰাজ্যপালক সাক্ষাৎ কৰা বুলি কওঁ, তেতিয়াহ'লে এয়া ষষ্ঠ সাক্ষাৎ হ'ব বিৰোধী উমৈহতীয়া 12টা দলৰ। কিন্তু এতিয়ালৈকে তেওঁলোকে এই 6 বাৰ যে লগ হ'ল, এই লগ হোৱাত এতিয়ালৈকে ছিট শ্বেয়াৰিঙৰ কথা তেওঁলোকে আলোচনা কৰা নাই। আৰু তাৰ বিপৰীতে কংগ্ৰেছে কিন্তু গোটেই 14খন আসনতে তেওঁলোকে নিৰ্বাচনী সভা বা ৰণকৌশল, ইয়াৰ পিছত ভাৰতজোৰ যাত্ৰাৰ কাৰণে ৰাহুল গান্ধী অহাৰো কথা, গতিকে জিতেন্দ্ৰ সিং অহাৰ কথা, গতিকে তেওঁলোকে কিন্তু 14টা সমষ্টিতে শক্তি বৃদ্ধি কৰি আছে। কিন্তু ছিট শ্বেয়াৰিং এতিয়া নহয়, ছেপ্টেম্বৰ অক্টোবৰ মানত আলোচনা শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে বিৰোধী দল, আৰু আজি অসমতো 12 বিৰোধী দলৰ বৈঠক অনুষ্ঠিত হ'ব বেলতলা হোটেল ৰয়েল ডি কাছাত। বিৰোধী দলৰ এই বৈঠক সন্ধিয়াৰ ভাগত অনুষ্ঠিত হ'ব, য'ত কংগ্ৰেছকে আদি কৰি 12টাকৈ বিৰোধী দলৰ প্ৰতিনিধি উপস্থিত থাকিব, আৰু তেওঁলোকে আগন্তুক নিৰ্বাচনত কেনেদৰে ৰণকৌশল প্ৰস্তুত কৰিব সেই সন্দৰ্ভত বিৰোধী উমৈহতীয়া ৰণনীতি প্ৰস্তুত কৰিব আজি এই বৈঠকত। আমি নিজাম ইভিনিং হেডলাইনছলৈ বাণিজ্যিক বিৰতি।